নিশ্চয়কৈ ৰাজ্যত এতিয়া ত্ৰাসৰ সৃষ্টি কৰিছে ডেংগু আৰু মেলেৰিয়া সদৃশ ৰোগে, আৰু ইতিমধ্যে বহুজনৰ মৃত্যু ঘটিছে অসমত, আৰু তাৰ লগে লগে মৰিগাঁও জিলাতো ইতিমধ্যে 16 জন এই ৰোগত আক্ৰান্ত হোৱাৰ বিপৰীতে 3 জনৰ মৃত্যু হৈছে। আৰু আমি যি জিলা মেলেৰিয়া বিষয়া তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম, আচলতে আমাৰ জিলাখনত কি ৰূপত বৃদ্ধি পাইছে আৰু কোন কোন ঠাই অঞ্চলত আচলতে এই ৰোগৰ প্ৰাদুৰ্ভাৱ বেছি হৈছে, আমি নিশ্চয়কৈ কথা পাতিবলৈ চেষ্টা কৰিম। আচলতে মৰিগাঁও জিলাত এতিয়ালৈকে কিমান পজিটিভ ওলাইছে আৰু 3 জনৰ ইতিমধ্যে মৃত্যু হৈছে মেলেৰিয়া সদৃশ ৰোগত, কি ক'ব? আমাৰ যোৱাকালিলৈকে ৰিপৰ্টৰ মতে 15 জন ৰোগী জাপানীজ এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হৈছে আৰু তাৰে এগৰাকী ইতিমধ্যে মৃত্যু হৈছে, আৰু সদৃশ ৰোগত আমাৰ 2 জন আৰু মৃত্যু হৈছে, বাকী আৰু 1 জন আজি ওলাইছে সৰু বাচ্চা আৰু চিকিৎসাধীন হৈ আছে বৰ্তমান আৰু সম্পূৰ্ণ সুস্থ হৈছেগৈ। আৰু কি কি ব্যৱস্থা গ্ৰহণ কৰিছে? ব্যৱস্থা মানে আমাৰ হেলথ ৱৰ্কাৰসকলে আৰু আশাসকলে ঘৰে ঘৰে গৈ স্বাস্থ্য পৰীক্ষা কৰিছে আৰু ব্লাড স্লাইড কালেকশ্যন কৰিছে, লগতে সজাগতা আৰু যোনখিনি অধ্যুষিত অঞ্চল সেইখিনিত আমাৰ ধোঁৱা দিয়াৰ ব্যৱস্থা, লগতে আঁঠুৱা ঔষধীকৰণ সেইখিনি কৰিছে, আৰু লগে লগে কেছ যোনখিনি হৈছে সেইখিনিত আমি ডিষ্ট্ৰিক্ট অফিচিয়েলখিনিও গৈ আমি কেছ ইনভেষ্টিগেশ্যনটো কৰিছোঁ আৰু তাৰ সঠিক এনালাইচিছটো কৰি আমি ৰিপৰ্টিং কৰি আছোঁ। বাকী ৰাইজৰ মাজত সজাগতাটো আমাৰ আৰ্বান অঞ্চলতো আমি DIPO-ৰ আমি মাইকিং কৰি আছোঁ, বাকী সেইখিনি কাম আমাৰ ছাৰ্ভেটো প্ৰত্যেক দিনে চলি আছে। আৰু এনে বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে? হয়, যিহেতু এতিয়া আমি যদি কেছৰ হাৰটো চাওঁ, আমাৰ জুলাই মাহৰ পৰাই আমাৰ কেছবোৰ বৃদ্ধি পাব ধৰিছে, গতিকে এই যিহেতু জুলাই আগষ্ট এইখিনি পুৰা সংক্ৰমণৰ সময় আৰু কেছ হোৱাৰ মানে আশংকা আছে, গতিকে ৰাইজে সজাগ হ'ব লাগে আৰু স্বাস্থ্যকৰ্মীৰ লগত সহযোগ কৰিব লাগে, আৰু যাতে জ্বৰৰ ৰোগী দেখিলে নিজেই যাতে ঘৰতে নাথাকি পলম নকৰি ওচৰৰ স্বাস্থ্যকেন্দ্ৰ বা স্বাস্থ্যকৰ্মী আৰু আশাৰ লগত যোগাযোগ কৰে আৰু হস্পিটেললৈ আহে, চিকিৎসাধীন হয়, সেইখিনি ৰাইজৰ আগত আহ্বান। আৰু পজিটিভ ওলোৱাৰ পিছত আচলতে যি ৰোগী পজিটিভ ওলায় তাত তাৎক্ষণিকভাৱে গুৱাহাটীলৈ প্ৰেৰণ কৰাৰ কিবা ব্যৱস্থা আপোনালোকে ৰাখিছে? হয়, ৰোগীসকল যদি মানে অধিক ছিৰিয়াছ হৈ যায় তেতিয়া আমাৰ চিভিল হস্পিটেলৰ পৰা ৰেফাৰ কৰে আৰু 108-ৰ ব্যৱস্থা আছে, এই 108 মাতি ৰোগীজনক সম্পূৰ্ণ নিয়মত পঠোৱা হয়। নিশ্চয়কৈ নিশ্চয়কৈ, আচলতে যিখিনি কৰণীয় জিলা মেলেৰিয়া বিভাগৰ যিখিনি কৰণীয় কাম তেখেতসকলে কৰিছে আৰু আশা কৰা হৈছে আচলতে এই যি জুলাই আৰু আগষ্ট এই 2 মাহতে যিহেতু এই ৰোগৰ সংক্ৰমণ বেছি হয়, সেইবাবে এই 2টা মাহ যাতে ভালে কুশলে পাৰ হয় তাৰ বাবে যি ব্যৱস্থা গ্ৰহণ কৰিব লাগে মেলেৰিয়া বিভাগে ইতিমধ্যেই ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে।